নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। মহানগৰীত পুনৰ জঘন্য ঘটনা সংঘটিত হৈছে। বলপূৰ্বক ঘৰত প্ৰৱেশ কৰি এগৰাকী যুৱতীক বলৎকাৰ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। মহানগৰীত পুনৰ বলৎকাৰ ঘটনা সংঘটিত হৈছে। বলপূৰ্বকভাৱে ঘৰত প্ৰৱেশ কৰি ধৰ্ষণ এগৰাকী যুৱতীক। গুৱাহাটীৰ হেঙেৰাবাৰীৰ ৰূপকোঁৱৰ পথত সংঘটিত হৈছে এই ঘটনা। ভাড়াঘৰত অকলশৰে থকা যুৱতীৰ কোঠাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। বুধবাৰে দিনৰ 11 বজাত সংঘটিত হৈছে এই জঘন্য ঘটনা। ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে দিছপুৰ থানাত দাখিল কৰিছে এজাহাৰ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেনজিং দৰ্জী নামৰ যুৱকজনক। ভুক্তভোগী যুৱতীগৰাকী অৰুণাচলৰ টাৱাঙৰ বুলি জানিব পৰা গৈছে। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এমাহতেই আনজন হিন্দুক সন্ত্ৰাসবাদীৰ হত্যা। এমাহতেই আনজনকৈ হিন্দুক টাৰ্গেট সন্ত্ৰাসবাদীৰ। কাশ্মীৰত পুনৰ হিন্দুক টাৰ্গেট কৰা হৈছে। বেংক মেনেজাৰক গুলীয়াই হত্যা কৰিলে সন্ত্ৰাসবাদীয়ে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। হিন্দু ধৰ্মীয় লোকসকলক নিৰন্তৰ লক্ষ্য কৰি দেখা গৈছে সন্ত্ৰাসবাদী সংগঠনে। বৃহস্পতিবাৰে ৰাজস্থানৰ এজন বেংক কৰ্মচাৰীক কাশ্মীৰৰ কুলগাম জিলাত বেংকত কৰ্মৰত অৱস্থাত গুলীয়াই উগ্ৰপন্থীয়ে। গুলীৰ আঘাতত বেংক মেনেজাৰজন আঘাতপ্ৰাপ্ত হোৱাত চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও চিকিৎসাৰ সময়ত মৃত্যু হয়। তথ্য অনুসৰি কুলগামৰ মোহনপুৰাৰ ইলাকি দেহাতী বেংকত নিয়োজিত বেংক মেনেজাৰজনক সন্ত্ৰাসবাদীয়ে গুলীয়াই হত্যা কৰে। বেংক মেনেজাৰজনক ৰাজস্থানৰ বিজয় কুমাৰ বুলি চিনাক্ত কৰা হৈছে। আক্ৰমণটোৰ CCTV ফুটেজো পোহৰলৈ আহিছে। ইয়াত দেখা গৈছে এজন সন্ত্ৰাসবাদীয়ে প্ৰথমে বেংকটোলৈ আহে আৰু গুচি যায়। খন্তেক পিছত পুনৰ বেংকলৈ আহি বেগৰ পৰা পিষ্টল উলিয়াই বেংক মেনেজাৰজনক আক্ৰমণ কৰে। ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে এই হত্যাকাণ্ডক গৰিহণা দিয়ে আৰু শোক প্ৰকাশ কৰে। তেওঁ কাশ্মীৰত শান্তি বজাই ৰখাত ব্যৰ্থ হোৱাৰ বাবে NDA চৰকাৰকো লক্ষ্য কৰি লয় আৰু নাগৰিকসকলৰ সুৰক্ষা নিশ্চিত কৰাৰ দাবী জনায়। উল্লেখ্য যে ইয়াৰ পূৰ্বে মঙলবাৰে সন্ত্ৰাসবাদীয়ে কুলগামত এগৰাকী হিন্দু মহিলা শিক্ষকক গুলীয়াই হত্যা কৰিছিল। আক্ৰমণকাৰী সন্ত্ৰাসবাদীসকলে বিদ্যালয়ৰ ভিতৰত থকা শিশুসকলৰ সন্মুখতে শিক্ষয়িত্ৰী ৰজনীৱালাক গুলীচালনা কৰি হত্যা কৰে। ইফালে বিগত মাৰ্চ মাহৰ পৰা কাশ্মীৰত হিন্দুক আক্ৰমণৰ ঘটনা বৃদ্ধি পাইছে। এমাহতেই আনজনকৈ হিন্দুক টাৰ্গেট কৰিছে সন্ত্ৰাসবাদীয়ে। কাশ্মীৰত পুনৰ হিন্দুক টাৰ্গেট কৰা হৈছে। বেংক মেনেজাৰক গুলীয়াই হত্যা কৰিলে সন্ত্ৰাসবাদীয়ে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে ভাল থানালৈ বদলি লাগে। উৎকোচ দি হাতে লোটে গ্ৰেপ্তাৰ নগাঁৱৰ সহকাৰী উপ পৰিদৰ্শক। ভাল থানালৈ বদলি বিচাৰি 10,000 টকা উৎকোচ দিবলৈ গৈ হাতে লোটে গ্ৰেপ্তাৰ হ'ল নগাঁৱৰ এগৰাকী সহকাৰী উপ পৰিদৰ্শক। নগাঁও আৰক্ষী ছাউনীত কৰ্মৰত আব্দুল মতলিব নামৰ সহকাৰী উপ পৰিদৰ্শকগৰাকীয়ে নগাঁৱৰ উপ আৰক্ষী অধীক্ষক সদৰ ত্ৰিদীপ কুম্বাঙক আজি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত 10,000 টকা উৎকোচ দিবলৈ বিচাৰে। কিন্তু উপ আৰক্ষী অধীক্ষকগৰাকীয়ে এই বিষয়ে লগে লগে নগাঁও আৰক্ষী অধীক্ষক লীনা দলেক অৱগত কৰাত তেওঁ আব্দুল মতলিবক আটক কৰে। ইতিমধ্যে আব্দুল মতলিবৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে উপ আৰক্ষী অধীক্ষক ত্ৰিদীপ কুম্বাঙে। এই সংক্ৰান্তত নগাঁও আৰক্ষী অধীক্ষক লীনা দলেই নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এক সংবাদমেলৰ আয়োজন কৰি আব্দুল মতলিবৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি ঘোষণা কৰে। উল্লেখযোগ্য যে থানালৈ বদলিৰ বাবে শীৰ্ষ বিষয়াক উৎকোচ দিয়া কাৰ্যই বৰ্তমানেও আৰক্ষী থানাসমূহত চলি থকা দুৰ্নীতিৰ কথাকেই পুনৰ প্ৰমাণ কৰিলে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে বদৰুদ্দিন আজমল আৰু কংগ্ৰেছক কটাক্ষ মুখ্যমন্ত্ৰীৰ। ক'লে স্পষ্ট কথা, এজনৰ এগৰাকীয়ে পত্নী হ'ব লাগিব। বুধবাৰে হেঙেৰাবাৰীৰ বাজপেয়ী ভৱনত এক সংবাদমেলৰ আয়োজন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সংবাদমেলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 8 বছৰীয়া কাৰ্যকালৰ খতিয়ান দাঙি ধৰে মুখ্যমন্ত্ৰীয়ে। কেন্দ্ৰীয় চৰকাৰে অসম তথা উত্তৰ পূবত কৰা কামৰ খতিয়ান তুলি ধৰে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, এই 8 বছৰ আমাৰ বাবে প্ৰাপ্তিৰ বছৰ। আমাৰ দেশত পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ অন্ত পৰিল। উত্তৰ পূবত বিজেপিৰ বিজয় নিশ্চিত হৈছে কেৱল নৰেন্দ্ৰ মোদীৰ বাবে।
কাৰ্বি আংলং নিৰ্বাচনতো বিজেপিৰ বৃহৎ জয় অব্যাহত থাকিব বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে কয়, অসমত এতিয়া আন্দোলন কৰিম বুলি ভবাৰ আগতেই কামবোৰ হৈ যায়। যোৱা ৪৫ দিনত কেন্দ্ৰৰ নেতৃত্ব অসম ভ্ৰমণলৈ আহিছে, সেয়া আমাৰ বাবে ভাল খবৰ। অসমৰ মুখ্যমন্ত্ৰীয়ে দিল্লীত কাৰোবাক লগ কৰিম বুলি যাব নালাগে, দিল্লীৰ মানুহ এতিয়া ইয়ালৈ আহি যায়। ২০২৪ চনৰ নিৰ্বাচনত কংগ্ৰেছে ৩০-৩৫খন আসন পাব বুলি ভৱিষ্যতবাণী কৰে মুখ্যমন্ত্ৰীয়ে। ইফালে বদৰুদ্দিন আজমলক উভতি ধৰি পুনৰ মাদ্ৰাছা প্ৰসংগ উত্থাপন কৰে মুখ্যমন্ত্ৰীয়ে। মাদ্ৰাছাত পঢ়ি ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, অসম চৰকাৰৰ স্পষ্ট কথা, এগৰাকীয়ে পত্নী হ'ব লাগিব। ইয়াৰ লগতে দৰ্শকসকল ৬ নম্বৰ খবৰটি হৈছে, প্ৰাপ্যৰ পৰা বঞ্চিত হৈ ইচ্ছা মৃত্যু বিচাৰি ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিলে পত্ৰ। ৰাজ্যৰ ইতিহাসত এক নজিৰবিহীন ঘটনা সংঘটিত হৈছে। দেশৰ মহামহিম ৰাষ্ট্ৰপতিগৰাকীলৈ প্ৰেৰণ কৰা এখন আবেদনে এতিয়া কঁপাই তুলিছে ৰাজ্যৰ চিন্তাশীল মহলক। কাৰণ এগৰাকী ব্যক্তিয়ে বিচাৰিছে ইচ্ছা মৃত্যু। ব্যক্তিগৰাকীৰ নাম দুলাল বৰা বুলি জানিব পৰা গৈছে। নগাঁও জিলাৰ লোক নিৰ্মাণ বিভাগৰ কৰ্মচাৰী দুলাল বৰাই ইচ্ছা মৃত্যুৰ অনুমতি বিচাৰি শেহতীয়াকৈ ৰাষ্ট্ৰপতি, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ, ৰাজ্যপাল তথা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে। 1987 চনৰ পৰা দীৰ্ঘদিন ধৰি উৰ্কচাৰ্জ কৰ্মচাৰী হিচাপে বিভাগটোৱে সেৱা আগবঢ়াই আহিছে। কিন্তু ইমানৰ পিছতো আজি পৰ্যন্ত চাকৰিৰ নিয়মীয়াকৰণ নহ'ল দুলাল বৰাৰ। অৱসৰৰ বাবে মাজত মাত্ৰ এটা বছৰ থকাৰ পূৰ্বে বিভাগটোৰ একাংশ আমোলাৰ বিৰুদ্ধে চূড়ান্ত ক্ষোভ প্ৰকাশ কৰি এই চৰম সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি সংবাদ মাধ্যমৰ আগত স্পষ্ট কৰে দুলাল বৰাই। ইয়াৰ লগতে দৰ্শকসকল ৭ নম্বৰ খবৰটি হৈছে, ৰঙিয়াত হেমেন কলিতাৰ মৃতদেহ উদ্ধাৰ, ড্ৰাগছ খুৱাই হত্যাৰ সন্দেহ কৰা হৈছে। ৰঙিয়াৰ বালাগাঁৱৰ হেমেন কলিতা নামৰ এজন যুৱকক বুধবাৰে নিশা ড্ৰাগছ সেৱন কৰাৰ পাছত অচেতন হৈ থকা অৱস্থাত ৰঙিয়া ষ্টেচনৰ ওচৰত উদ্ধাৰ কৰে আৰক্ষীয়ে। ইয়াৰ পাছতে যুৱকজনক আৰক্ষীয়ে হস্পিটেললৈ লৈ যায় যদিও হস্পিটেলত যুৱকজনৰ মৃত্যু হয়। যুৱকজনৰ এনেদৰে মৃত্যু হোৱাৰ পাছতে পৰিয়াল আৰু স্থানীয় লোকসকলৰ মাজত চাঞ্চল্যৰ সৃষ্টি হয়। মৃত যুৱকজনৰ পৰিয়ালৰ লোকে অভিযোগ কৰা মতে ৰঙিয়াৰ ৭ নং ৱাৰ্ডৰ অপু লহকৰ আৰু অন্য এজন যুৱকৰ সৈতে হোমেন কলিতা বুধবাৰে সন্ধিয়া ঘৰৰ পৰা ওলাই গৈছিলে। ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত হোমেন মনে মনে কিছু টকাও লৈ গৈছিল বুলি পৰিয়ালৰ লোকে সদৰি কৰে। হোমেনৰ পৰিয়ালৰ লোকৰ অভিযোগ অনুসৰি হোমেনক ড্ৰাগছ খুৱাই বন্ধুসকলে কাজিয়া কৰি হত্যা কৰিছে। আনহাতে স্থানীয় লোকসকলে শীঘ্ৰে ৰঙিয়াত ড্ৰাগছৰ প্ৰচলন বন্ধ কৰাৰ ক্ষেত্ৰত আৰক্ষীক কঠোৰ ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনাই হোমেনৰ মৃত্যুৰ ঘটনাৰ উচিত তদন্ত বিচাৰিছে পৰিয়ালৰ লোকে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ ৮ নম্বৰ খবৰটি হৈছে, বিজেপিৰ প্ৰাক্তন বিধায়কৰ 2 ভাতৃক গুলীয়াই হত্যা কৰা হৈছে। 7 জনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। মঙলবাৰে পাটনাত বিজেপিৰ প্ৰাক্তন বিধায়ক চিত্ৰঞ্জন কুমাৰৰ 2জনকৈ ভাতৃক কোনো দুৰ্বৃত্তই গুলীয়াই হত্যা কৰা ঘটনাই ৰাজ্যখনৰ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। মৃত্যু হোৱা লোক 2জন হৈছে শম্ভু শৰণ আৰু গৌতম সিং। জানিব পৰা মতে লোক 2জনে এখন বাইকত কাৰ্যালয়ৰ পৰা ঘৰলৈ উভতি আহি থকা সময়তে মটৰ চাইকেলেৰে অহা বন্দুকধাৰী অপৰাধীয়ে তেওঁলোকৰ ওপৰত গুলীচালনা কৰে। এই আক্ৰমণত ঘটনাস্থলীতে 2জনে প্ৰাণ হেৰুৱাই বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। 7জন ব্যক্তিৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰা হৈছে। এই আটাইকেইজন লোক প্ৰতিদ্বন্দ্বী দলৰ আৰক্ষীৰে এইদৰে কয়। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে, ক'ভিড-19ত আক্ৰান্ত কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধী। ক'ভিড-19ত আক্ৰান্ত। তেওঁৰ মৃদু জ্বৰ আৰু ক'ভিডৰ কিছুমান লক্ষণ দেখা পোৱা গৈছে। সেয়েহে তেওঁ নিজকে সকলোৰে পৰা পৃথক কৰি ৰাখিছে। নেশ্যনেল হেৰাল্ড গোচৰত প্ৰৱৰ্তন সঞ্চালকালয় চমুকৈ ইডিয়ে ছোনিয়া গান্ধীলৈ চমন পঠিয়াইছিল, য'ত 4 জুন তাৰিখে সঞ্চালকালয়ৰ সন্মুখত হাজিৰ হ'বলৈ নিৰ্দেশনা দিছে। কিন্তু ইডিৰ চমনৰ পিছতে বৃহস্পতিবাৰে ক'ভিড-19ত আক্ৰান্ত হ'ল কংগ্ৰেছৰ অধ্যক্ষগৰাকী। কংগ্ৰেছৰ নেতা ৰন্দীপ সুৰজৱালাই এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। দলটোৱে স্পষ্ট কৰি দিছে যে তেওঁ নেশ্যনেল হেৰাল্ড গোচৰত সোধা পোছাৰ বাবে 4 জুনত প্ৰৱৰ্তন সঞ্চালকালয়ৰ সন্মুখত হাজিৰ হ'ব। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ।
যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ জয় আই অসম